পাঞ্জিত হিজুবাড়ির বিভিন্ন প্রান্তত এতিয়া কৃত্রিম বানৰ সৃষ্টি হৈছে যথেষ্ট অসুবিধাৰ সন্মুখীন হবলগীয়া হৈছে সাধাৰণ জনতা মাত্ৰ এজাক মুখলধাৰ বৰষুণ আৰু তাৰ পাছতে প্ৰান্তে প্ৰান্তে এইদৰে কৃত্রিম বান হয় সক নিশ্চয়কৈ গুৱাহাটী মহানগৰীত এটা অন্ত নোহোৱা সমস্যা আৰু এয়া সিজুবাড়ীৰ মূল পথ সক হাতীগাঁৱৰ পৰা সিজুবাড়ীলৈ যিটো পথ সেই পথতে এনেধৰণে পানীৰ উপচি পৰিছে এতিয়া এইটো পথ নে পুখুৰী আপুনি ধৰিবই নোৱাৰে সক কেনেধৰণে এটা বিপদসংকুল যাতায়াতৰ মাজেৰে তেওঁলোকে আহিব লগা হৈছে আৰু আমি প্ৰতিদিনে বাতৰি সম্প্ৰচাৰ কৰোঁ গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানৰ সমস্যা আজি সমস্যা সেই সমস্যা যেন আজিলৈকে সমাধান নহ'ল কিন্তু প্ৰতিটো সময়তে সমস্যা সমাধানৰ কথা কয় কিন্তু বিশেষকৈ গুৱাহাটী মহানগৰীৰ হাতীগাঁৱৰ কথা যদি কওঁ তেনেহ'লে সিজুবাড়ীৰ এই যি পথচোৱা সেই পথচোৱাৰ কথা হয়তো সকলোৱে জানে মাত্ৰ এজাক বৰষুণ পৰিলেই কেনেধৰণে এটা অবৰ্ণনীয় পৰিৱেশৰ সূচনা হয় সেই কথাটো সকলোৱে জানে মই পৰিৱেশ দেখুৱাইছোঁ ৰূপমে দেখুৱাইছে এই স্থানখিনিত সিজুবাড়ীৰ এই তিনিআলিটোত কেনেধৰণে এটা অৰাজকতাৰ সৃষ্টি হৈছে সেইটো আমি কেমেৰাত সকলোৱে দেখিছে মই বিপৰীত ফালে দেখুৱাব বিচাৰিছোঁ কেনেধৰণে এটা অৰাজকতাৰ পৰিৱেশ গতিকে এই পৰিৱেশ কিমান দিনলৈ থাকে বা কিমান দিনৰ পৰা তেওঁলোকে ভুক্তভোগী এই কথাটো নক'লেও হয়তো সকলোৱে অনুমান কৰিব পাৰিছে ইয়াতে প্ৰশ্ন আহি পৰে যে এই কামসমূহ কোনে চোৱা চিতা কৰে পথ নিৰ্মাণত বিসংগতি হয় নলা নিষ্কাশনত বিসংগতি হয় নে অন্য কিবা কাৰণ থাকিব পাৰে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানপানীৰ যি সমস্যা সেই সমস্যাৰ কথা প্ৰতিটো সময়তে সংবাদ মাধ্যমত প্ৰকাশ পায় আমি বাতৰি সম্প্ৰচাৰ কৰোঁ এই ক্ষেত্ৰত কিন্তু তেনেহ'লে যদি আমি চাওঁ তেনেহ'লে এই সমস্যা আজিলৈকে সমাধান নহ'ল বিভিন্ন সময়ত মই সিজুবাড়ীৰ যিটো তিনিআলি সেই তিনিআলিৰ সমীপতে আছোঁ আৰু যদি ভিতৰলৈ সোমাই যায় তেনেহ'লে বহু দূৰ আপুনি কেৱল পানী আৰু পানী কিন্তু তাৰ মাজেৰে এনেধৰণে তেওঁলোকে যাতায়াত অব্যাহত ৰাখিছে কাৰণ আহিব লাগিব তেওঁলোকৰ এই সময়খিনি 9 বাজি যোৱাৰ পিছৰ পৰা তেওঁলোকৰ যথেষ্ট যাতায়াত ভিৰ হয় কাৰণ এই সময়খিনিত সকলোৱে অফিচ কাছাৰীলৈ আহে স্কুললৈ আহে কিন্তু এতিয়া তেওঁলোকে কিন্তু এনেধৰণে বিপদসংকুল যাতায়াতৰ মাজেৰে আহিব লগা হৈছে মই কথা পাতিব বিচাৰিম ঘৰ ইয়াতে কিমান সমস্যা আছে আপোনালোকৰ বহুত সমস্যা মানুহ ঘৰে ঘৰে পানী সোমাই গৈছে চাওক আৰু মাজত ধুনীয়া পাইপবিলাক বৰিং কৰিছে পানীত ধুনীয়া পিলপিলি চিলপিলি সব উল্টি উল্টি মানুহবিলাক হাত ভৰি ভাঙি আছে এতিয়া আৰু ধুনীয়াত পানী হৈ থাকে পানী হয় আপোনাৰ ঘৰতো পানী সোমাইছে সোমাইছে এইবিলাক ঘৰত সোমাইছে আপোনালোকৰ ইয়াত কাউন্সিলাৰ আহেনে মেম্বাৰ আহেনে আহে আহি চাই যায় গুচি যায় অকল চায়ে তেওঁলোকে দায়িত্ব সামৰি দিয়ে অঁ কিবা এই ৰাস্তা কিবা নিৰ্মাণ কৰা নলা নিৰ্মাণ কৰা কিবা কাম তেওঁলোকে হাতত লোৱাৰ কথা কয় নেকি নাই কয় নালা এইফালে কাম কৰি আছে নালা বন্ধ কৰি কিনে এইফালে পুৰা গাথা ইয়াত গাড়ী গোটেই আহি আছে তাতে ধুনীয়া ইমান ডাঙৰ ডাঙৰ গাথা পৰি আছে মানুহ এক্সিডেণ্ট হয় পিলপিলিগিলা উল্টি যায় মানুহ হাত ভৰি ভাঙি মেডিকেলত যায় নিশ্চয়কৈ যথেষ্ট এটা ক্ষোভ আছে তেওঁলোকৰ কাৰণ যি মেম্বাৰ এই স্থানৰ বা যি কাউন্সিলাৰ তেওঁলোকে আহে কিন্তু তেওঁলোকে আহি তেওঁলোকৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতিহে প্ৰদান কৰে তাৰপিছত তেওঁলোকে যিমুক কাম কৰিব লাগে সেই কামসমূহ কৰা দেখিবলৈ পোৱা নাযায় ঘৰৰ ভিতৰভাগত পানী মই দেখুৱাম ৰূপমাই দেখুৱাব ঘৰৰ ভিতৰলৈ যথেষ্ট পানী আছে সেই পানীৰ মাজতে তেওঁলোকে কেনেধৰণে এটা অস্বাস্থ্যকৰ পৰিৱেশত তেওঁলোকে যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে সেই কথাটো হয়তো সকলোৱে অনুধাৱন কৰিব পাৰিছে কাৰণ এই স্থানসমূহ কাৰণ যথেষ্ট ব্যস্ত অঞ্চল গতিকে সেই ব্যস্ত অঞ্চলত কেনেধৰণে তেওঁলোকে যে বসতি কৰিছে সেই কথাটো সকলোৱে দেখিছে মই আন একাংশৰ সৈতে কথা পাতিব বিচাৰিম দাদাই দেখিছে কেনেধৰণে এটা পৰিৱেশ যাতায়াতৰ যথেষ্ট অসুবিধা হৈছে আসামিজ নেই জানে কিয় বলা চাহেংগে ইয়াৰ হালত বহুত খৰাব হয় দেখি রে বহুত তকলিফ ঘর কিধরে বস এই পানি যে লাগা উসকা আদর আগে মে আৰু এনেদৰে তেওঁলোকে আহিছে আৰু যি যাতায়ত সেই যাতায়ত তেওঁলোকে কিন্তু এনেধৰণে কৰিবলগীয়া হৈছে কাৰণ যথেষ্ট ভয়াৱহতাৰ মাজেৰে তেওঁলোকে আহে কাৰণ এজনে ব্যক্ত কৰিছে যে যিসমূহ পিলপিলি আছে সেই পিলপিলিসমূহ আহোঁতে গাঁতত পৰে গাঁতৰ পথৰ মাজত যথেষ্ট দ দ গাঁত আছে সেই গাঁতসমূহত তেওঁলোকৰ চকা সোমাই তেওঁলোকে বাগৰি যোৱাৰ পৰিলক্ষিত হয় এনেধৰণৰ কিছু কথা তেওঁলোকে ব্যক্ত কৰিছে আৰু এনেধৰণৰ যিসমূহ সমস্যা সেই সমস্যাসমূহ থকাৰ পিছতো কিয় চৰকাৰ প্ৰশাসনে এইসমূহ লোকক গুৰুত্ব প্ৰদান নকৰে সেইটো কিন্তু আটাইতকৈ চিন্তনীয় কথা কাৰণ ঠিকাদাৰী প্ৰতিষ্ঠানে যিয়ে ঠিকাদাৰে লাভ নকৰা কিয় কামসমূহ তেওঁলোকে নাপাওক কিয় কিন্তু সেই কামসমূহ তেওঁলোকে শুদ্ধ বা সত্যৰে তেওঁলোকে কৰিব লাগে কাৰণ জনতাৰ যিসমূহ সমস্যা এই সমস্যাসমূহৰ কাৰণে তেওঁলোকে কিন্তু সদায় মাত মাতিব লাগে বাইদেউ ঘৰ ইয়াতে আপোনাৰ ঘৰ ইয়াতে আপোনাৰ যথেষ্ট অসুবিধা হৈছে আপোনালোকৰ অহা যোৱা কৰিবৰ কাৰণে অহা যোৱাৰ কাৰণে মোৰ অসুবিধা হৈয়ে আছে ন ৰাস্তাত সেইটোতো আপোনালোকে চাই আছে সেইটো আৰু মই কি ক'ব লাগে কোনো ক'ব বিচৰা নাই কাৰণ এয়াই তেওঁলোকৰ সমস্যা আৰু এইসমূহ যি সমস্যা সেই সমস্যাসমূহৰ কাৰণে কিন্তু তেওঁলোকে বাৰম্বাৰ তেওঁলোকে চৰকাৰ প্ৰশাসনকো কাকতি মিনতি কৰে কিন্তু তাৰপিছতো তেওঁলোকৰ যিসমূহ সমস্যা তেওঁলোকৰ যি এই
রাস্তা ঘাটর যে সমস্যা এই সমস্যা কিন্তু আজিলেক সমাধান করা দেখা পাওয়া নগল কিন্তু এই কথাবো আমি সংবাদ মাধ্যমত সম্প্রচার করো তার পিছতো তেওলোকে কিয় গুরুত্ব প্রদান নকরে সেইটো আটাইতকৈ লক্ষণীয় কথা কারণ তেওলোকে আমি যদি সব পানি ইয়াতে যথেষ্ট আছে এই রাস্তাটো কিন্তু তেওলোকে আনফালে যদি চাও তেওঁলোকে হিসার ব্যবস্থা করেছে কিন্তু তার পিছতো যিসমূহ পানি সেই পানিসমূহ ওলাই কিয় নাযায় কারণ নলা নিষ্কাশনের যে কাম সেই কামর কথাও আছে নলা নিষ্কাশন ভালদরে হয়েছে নাই এই নলার মাজেরে পানি তেওঁলোকে নিগড়িত হব নয় নাকি কেনে ধরনের কিছু কথা আহি পড়ে কারণ নলা নিষ্কাশনত কোথাও বিসঙ্গতি হয়েছে নাকি ঠিকাদারির প্রতিষ্ঠানে কবাত এই কামসমূহের মাজত তেওঁলোকে বেমেজালি করেছে নাকি এনে কিছু প্রশ্ন উত্থাপন হয় আর এই প্রশ্নসমূহ আমি রজাঘরিয়ালক করো কিন্তু রজাঘরিয়ায় এই প্রশ্নসমূহের উত্তর সেই প্রশ্নসমূহের সুদুত্তর কিয় এইসমূহ জনসাধারণক আজিলেক দিব পড়া নাই এই মই সেই কথা ভাবি আছো ঘরিয়াতে আপনার ঘরিয়াত নহয় কেনে ধরনের যাতায়াত আপনি দেখেছে যথেষ্ট পানি সমস্যা হয়েছে না লড়াটা স্কুল মানে পুরো সমস্যা হয়ে যায় মানে আমি আহিলো এতিয়া মানে সাইড লো আহিলো কাপড় কিনে হে হয়ে গেছে আসলে তো এইখানে আমার হনকলাই কামটো করিব লাগে মানে এনেকুয়া অবস্থা মানে চলিবই না যায় অকল অকল কাম করে আছে মানে আরো বেশিকে পানি হয়ে আছে পুরো প্রবলেম হয়ে আছে এতে গাড়িখিনি লো আহিব পারা নাই খোজকাড়িব আহিব পারা নাই এনেকুয়া অসুবিধা হয়ে গেছে যথেষ্ট অসুবিধা হয়েছে আর এই অসুবিধার কথা ব্যক্ত করেছে মই আর কিছু আগুয়া যাব বিচারিম আগুয়াই কিছু পরিবেশ আমি দেখাব বিচারিম কারণ এই সমূহ দোকান পদপথ থাকা যে দোকান আছে সেই দোকান সমূহ খুলিব পরা নাই আর কাষতে যে দোকানি সেই দোকানি সমূহ কিন্তু এনে ধরনের যে ব্যবসায় সেই ব্যবসায়ক লো কিন্তু চিন্তিত হয়ে পড়েছে মই আন এক আকো আছে কথা পাতে বিচারিম ঘরিয়াতে আপনার ঘরিয়াতে নাই ইয়াতে নয় কেনে ধরনের সমস্যা কি দেখেছে সমস্যাখানি বেয়া দেখা পাই আছো বহুত অসুবিধা হয়ে গেছে মানুষ চলার কারণ মানুষ এক জায়গা যাবর কারণ বোলে অসুবিধা হয়ে গেছে রাস্তার কারণ যাব নে এটা গাড়ি ওলাব গেলে এই পানির কারণ ওলাব নে এটাই রাস্তাটা ঠিক করব লাগে এটুয়ে মানে আবেদন করে আছো সরকার অতি সকালে রাস্তাটা ঠিক করব লাগে আৰু এনেদৰে যি সমস্যা সেই সমস্যার কথা প্রতিজনে ব্যক্ত করেছে প্রাণজিত ধন্যবাদ জ্ঞাপন করেছো আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা